Hello guys, কি খবৰ সকলোৰে? Welcome to TOIMOITALES. আশা কৰো সকলো ভালে আছে। মই Krishangi আৰু এয়া হৈছে মোৰ পতিদেৱ Manjit। মোৰ হবলে গৈ আছে 28 years. Happy birthday বুলি আমি দুটা ওলালো Sikkim। অসমৰ পৰা সিকিম আহিবলৈ বহুত কেটা অপচন আছে ইভেন আপোনালোকে গাড়ী লৈ আহিব পাৰে আমাৰ বাজেটটো অলপ টাইট আছিল হেকাৰণে ট্ৰেইনতে আহিলো স্লিপাৰত একদম টিকেট কাটি এই পিনে আহি এনজিপিত নামিছোহি আপোনালোকে এনজিপি বা চিৰিগুৰি দুটা অপচন ৰাখিব পাৰে আহি নামিয়ে আমাৰ টয়ময়টেলছৰ সাবস্ক্ৰাইবাৰ এগৰাকীক লগ পালো এনজিপি ৰেলৱে ষ্টেচনৰ পৰা এতিয়া আমি গৈ আছো শিলিগুৰি বাছ ষ্টেচন তাত আইডাৰ আমি বাছ লম নহলে সুমো লৈ পেলাই যাম গ্যাংটকলে সব যাম বুলি আহিলো কিন্তু বাস হৈ গল খতম সো ভাত কেটা খাই লম শিলিগুৰি পা গ্যাংটকলে আমাৰ পৰিলে পাৰ পারসন 400 টকাকে আমি লৈছো শেয়াৰিং ক্যাব শেয়াৰিং সুমো একচুয়ালি এন্ড এটা উলাইছো আৰু কিন্তু আহি পাওতে আমাৰ ৰাতি 10টা মানে বাজিলে বছৰ মানৰ আগত বৰ্মন এবাৰ গ্যাংটক আহিছিলে সো আমাৰ ওচৰত এটা নম্বৰ আছিল হোষ্টেলৰ তো তেওঁলোককে ফোন কৰি পেলাই আমি বুকটো কৰিলো এন্ড আজি বেছি দেৰি নকৰাকে হু Hello, hi guys. Good morning. Day 1. So our plan to গম পালে সিকিম আহি পালোহি সিকিম এবাৰ আমাৰ প্ল্যান টো হৈছে ওয়েস্ট সিকিম এক্সপ্লোৰ কৰা এন্ড বুলু বাৰ্থডে হয় যেহেতু অলপ পুরো বেলেগ কিবা এটা কৰো আজিলৈকে আমি বাইক ৰোড ট্ৰিপ কেতিয়াও কৰা নাই কিয়া সো হেকাৰণে বাইক এখন ৰেন্টত লবলৈ আহিলো আপোনালোকেও ইয়াত লব পাৰে 1500 মানৰ আশপাশত পৰিব আৰু বাইক এখন আৰু স্কুটিবোৰ 600 পৰা 1000 ৰ ভিতৰত বাৰ্গেন কৰিব অলপ এন্ড হেয়াই How's the Josh? Hi sir. Bear off-roading কৰাইছে ও ৰাইজ bear off-roading কৰিছে আমি সব হেই ৰাস্তাত ৰেডি আহি টিটি পালোহি এন্ড ৰাতিপুৱাৰ পৰা এতিয়া কিবা এটা খাবলৈ ৰৈছো সো yeah it's going all good and yeah ভাল লাগিছে আমি এটা কিমান আৰু বাকি আছে বহুত বাকি আছে ন আমি চাগে 20% মানে আহিছো ন আমি যে 20% মানে আহিছো এন্ড Sana kenegas kam kuri asa pahar le ele fil phanga gilo kaboi lagi finally paluhi rice penning jot ami ahi asilu and ama bormone etia ako change korise ko jaba etia yokso bormonok jabole agol lage moi bolu ma na jao de নোৱাৰি আৰু তাৰপিছত আমি অকমান দেৰি ৰলো ইয়াতে থাকিম চাকে মানে জালকে হোটেল বিচৰা দে তো ফাৰ্স্ট টাইম হ'ব নেকি আমি হোটেল একো নোলোৱাকে এনেই ওলাই আহিছো এইবোৰ সব বৰ্মনক মই ডিউটিটো দিয়া কাৰণে হ'ল মই কেনেকৈ যাতে প্লেনিং কৰোতে মই এক্স্যাক্টলি গম পা কোন খপাত ক'ত যাব লাগে সো ইয়া বাবা আজি বিয়াৰ 2 বছৰ ধৰি গুটে ট্ৰিপ মই প্ল্যান কৰা ঠিক আছে য'ত যোৱা সব হেই এটা তোমাক ডিউটি দিছিলো So আজি কত থাকিম ৰাতি এতিয়া লৈকে হোটেল চাই আছো আৰু মোৰ বাৰ্থডে বুলি কেক চেক ললা না কেক বিচাৰিম এতিয়া দুটা কেক লবা এটা ৰাতি বাৰটাত কাটিবলে এটা কাইলে ইনষ্টাগ্ৰামত কাটিবলে ইয়াৰ পৰা সাৰপ্ৰাইজৰ মই উমিদ छोड़ দিবে না পেকিংত একো দেখা পোৱা নাই মোৰ গিফট না সো গিফট নাই জীবন ৰাইজ So gift of some bostu na lage. Think of something else. Gift I guess tumar jitu bahut dino par hopon ase na paragliding. Finally ami hotel palu. Kun to eto niki? Alright. So Oh wow, আমি কিয়াত কেক কাটিম হা কেক কাটিম পাৰিম yes ঠিক আছে ওকে মই ৰাইজক এটা কথা শেয়াৰ কৰিব লাগে ধৰচোন সো আপোনাকে দেখিছে এতিয়া মানে মই কেক কাটিম বুলি কৈছো মই কেক পছন্দ কৰিবলৈ কৈছো মই তোমাৰ আঙুলটো হানাই দো হ্যাঁ সা কেলে কৰিছো জানে নে আমি চলে ঠাণ্ডা লাগিছে
মই বহুত চেঞ্জ হলো জানে মই মানে ৰিসেন্টলি ৰিয়েলাইজ কৰিছো এটা এই ট্ৰিপটোৰ টিকেটটো মানে মই হে কৰি পেলাই মই কৈ থৈছো যে এটো যাব লাগে তুমি ট্ৰিপটো প্ল্যান কৰা মই এবাৰ মোৰ মন নাই কিয়া নৰ্মালি যদি আমি ৰিসেন্টলি মান ট্ৰিপ নকৰাতেন চাগে মই নিজে কৰিলো হয় বাট বানাৰস সব কৰি মেলি মই বহুত এক্সস্ট হৈ আছো মানে ট্ৰিপ প্ল্যান কৰিব পৰা হেৰি নাই বাট তাৰ বাদে কেক চেক কিয় লৈছো আজি পুৰা 4 বছৰ আগৰ কৃষাংগী যিজনী আছিল ন হে সালজনী মানে আজি সেম এক্সপেক্টেশনস বহুত থাকে তাই ভাগৰ হা কি মানে বাৰ্থডে লৈ পেলা বাৰ্থডে এটো কৰিম বাৰ্থডে হেটো কৰিম তাৰ পিছত তাই কি কৰে তাই উছৰ পাজৰ মানুহবোৰ পৰা এক্সপেক্ট কৰে হে বস্তুটো যেনেকে মোক কেক এটা লাগে ৰাতি বলে কাটিবলে এটা মোৰ উছৰ পাজৰ যি মানুহখিনি থাকিব মই তেওঁলোকৰ পৰা এক্সপেক্ট কৰিম যে ওকে ৰাতি 12টা বজাত মই ভাবি থাকিম আৰু মই লিটাৰেলি কন্টিনিউ 4-5 বছৰ বাৰ্থডেত কানিছো মানে বাৰ্থডে নহন ইমানে কানো কাৰণ হেতু পুৰা নহয় মোৰ ভাগৰ তাৰ পিছত মানে মই কান্দো তেনেকে গৈ এই বছৰ সডেনলি আই ওয়াজ লাইক কি মই কিয় এক্সপেক্ট কৰো মোৰ যদি কিবা এটা মোৰ ৰাতি 12টা বজাত সেলিব্ৰেট কৰিব মন যায় মই নিজে কৰিম ন মোৰ যদি এবাৰ একচুয়ালি মই প্ল্যান কৰিছিল প্ৰথমতে মানে যেতিয়া মই টিকেট কৰিছিল মই ভাবিছিলো দাৰ্জিলিং যাম বুলি বাট দেন তাৰ পিছত আমি নিজে হেই কৰিলো দাৰ্জিলিং সিকিম কৰিবা বাট মোৰ আহিবলৈ মন আছিল এটা যদি মই ভাবি থাকো যে বৰমনে কৰিব তেনেকে নহয় বস্তুটো তাৰপিছত এতিয়া যেনেকে মোক দুটা কেক লাগে এটা মই ৰাতি কাটিবলে আৰু এটা কাইলে মই ইনষ্টাগ্ৰামৰ কাৰণে এটা যে মই ভাবি থাকো যে মঞ্জিতা কৰিব এটা কাইলে ৰাতিপা উঠিলো বোলে নাই কেক বোলে বাইছে না যে ৰাতি 12টা বজাৰ কাৰণে নাই কেক বোলে বৰ মনৰ দিমাগতে নাহিলে গাইছে চলাই মেলি আহিছে মোক কান্দিম মানে মই বাৰ্থডে দিন কান্দিম জলদি ভিডিঅ'তে শেষ কৰা কেকটো লৈ আহো মই কথাটো কৈছো এতিয়া মই কলো হৈ গল এতিয়া মানে মই এনেকুৱা ফিল হয় ৰিলেশনশ্বিপটো বহুত এটা হেৰিয়ত হৈ গল ন বস্তুটো এক্সপেক্ট যেতিয়া কৰা বন্ধ কৰি দিয়ে এটা লেসন 28 ইয়ার্স হ'ব হৈছে মই এটা লেসন পালো আৰু অবভিয়াসলি মোৰ ভাগৰ যেটো অডিয়েন্স হয় না বহুত সৰু ছোৱালী বেছি আছে বা মোৰ এজৰ বা হেৰি সবকে যে এটা কথা ক'ব খুজিম যে তোমালোকৰ যদি কিবা এটা সপোন বা কিবা যদি কৰিবলৈ হেৰি আছে নিজে পুৰা কৰা এ মানে নিজৰ পাৰ্টনাৰ জনক বা কাবাক হে বাৰ্ডেনটো নিদিবা তোমাৰ হ্যাপিনেছৰ হেতু তেখেতক নিদিবা বৰমনে যদি কিবা কৰিব খুজিছে তে প্লাস থাকিব হেতু হি কৰক just tell you কেক তো কৰিব খুজিছে কেক কিন্তু তোমাৰ যেটো মন হয় ন তুমি নিজে পুৰা কৰা আৰু যদি পুৰা কৰিব নোৱাৰা বলে হয় পুৰা কৰিব সবৰে হেতু নাথাকে হয় না বহুতে ফাইনান্সিয়ালি হেৰি নাথাকে তো কোৱা যে ওকে মোৰ এনেকুৱা নকা মই ভাবি থৈছো প্লিজ মোৰ কাৰণে এটাটো কৰিবা বাৰ্থডে আগদিনাখন নহলো এমাহ আগত কৈ থোৱা এনে মুৰৰ ভিতৰত মই জানো কাৰণ মোৰ নিচিনা এনেকুৱা বহুত আছে সো এটোৱে ব্লড ট্ৰেভেল লগৰ মাজত মই অলপ জ্ঞান অলপ কে কৰিলো নিজে শিকা বস্তু এটা এন এটা বৰমনে যাব কেক আনিবলৈ এটাই দিবা বাকিটো খাইলে কিনিব বেয়া হৈ যাব সৰু অকমানি আনিবা দেই ধুনীয়া কেণ্ডেল এটা আনিবা চিপছ আনিবা কেণ্ডেল এটা আনিবা কিন্তু ঠিক আছে সো ইয়া হৈছে মোৰ জ্ঞান আজি and yes jolly 28 years হৈ যাম এতিয়া মই and এজনী মই জুতা অৱস্থা নাই মই এনেকে কৈছিলো কাৰণে বিশ্বাস কৰা নাই আচ্ছা শুনা এটাই নিছানো এতিয়া মোৰ নথাবা মই কাইলে 12 बजे कटेगा केक এতিয়া কেনসেল হৈ গ'লে প্ল্যানটো পুৰে মাজতে বহুত বন্ধ হৈছে বুঢ়ী হৈছে ন ৰাইজ বুঢ়ী হৈছো সো এতিয়া মোৰ 12টা বজাত জোস গ'ল এটা আছে কাইলে কাটিম দেখো মই দিয়া বাৰ্থডে গিফ্ট আজি বৰমনে মোক দিলে বাৰ্থডে গিফ্ট এটা প্ৰথমতে হি নেকলেস এটা পছন্দ কৰি আনিছিল টেঙৰা নেকলেস দিল নহয় নেগেনা ভাল হ'ব নিপিনো আগত তাৰপিছত মই এটা বহুতখিনি বস্তু চাই মই বেগ এটা ললো সেম প্ৰাইজৰ এক্সচেঞ্জ কৰি আৰু লোৱা পিন্ধা বস্তু এটা ল'ব লাগে কি ভাই আমি খাইলে উলাব লাগে এতিয়া এই বস্তুটো বহুতে মোক ক'ব তোমাক ইমান মৰমত দিছে তুমি এতিয়া মই নিপিন্ধা বস্তু এটা ঘৰত এনে ৰাখি থবলৈ কি লাভ ন আৰু পইচাটোতো নিজৰে পইচা যিমান আমাৰ দে পইচা এনেকে ৱেষ্ট হ'ব সেইকাৰণে মই বহুত চিন্তাধাৰা কৰিম কালি কি কমেডি 12টা বজাত বৰমনে মোক উঠাইছে নহয় এইটো ভিডিঅ'টো চাওক তেতিয়ালৈকে মেগী অকণ খাই লওঁ Happy birthday. Doesn't that? No, please, I beg you. Please, please, no. Candle to put here. And please, don't do that. Okay, fine. Candle. Please, no. Candle. Oh, please, thank you. Okay, to put here. Thank you.
বাৰ্থডে দেউতাই কল কৰি আছিল কি খাইছা এইটো বাহ বৰ মানে একদম ৰাইডাৰ্ছ ফিল লৈছা নি আমাৰ ফাৰ্ষ্ট ষ্টপ আছে আজি এটা লেক गोप्रो गिरा दिया तो नीचे मिल जाएगा थोड़ने से अंधा है बाय बाय I cannot miss this.